জঘন্য কাণ্ড নমস্কাৰ স্বাগতম জনাইছোঁ এয়া হৈছে অপৰাধ নামা ষ্টুডিঅ'ত মই প্ৰাঞ্চল বঙাইগাঁৱৰ বৰঝৰাত নিৰ্যাতিত প্ৰেমিক যুগলৰ পৰিচয় উদ্ধাৰ কৰা হৈছে নিৰ্যাতিত যুৱকে দাখিল কৰিলে এজাহাৰ প্ৰেমিক প্ৰেমিকাক দলবদ্ধভাৱে চলাইছিল যৌন নিৰ্যাতন ইতিমধ্যে পাঁচ অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে পাঁচ অভিযুক্তক আজি হাজিৰ কৰোৱা হ'ব আদালতত বক্সো আইনকে ধৰি কেইবাটাও ধৰাৰ অধীনত গোচৰ ৰুজু কৰিছে জঘন্য ঘটনাৰ পিছতে বঙাইগাঁৱৰ ঘটনাস্থলীত আৰক্ষী মোতায়ন কৰা হৈছে জিলা প্রশাসনের তত্ত্বাবধানত তদারকি সমিতি গঠনের ব্যবস্থা করা হয়েছে আরক্ষী গ্রেপ্তার করেছিল বিৰাজ রাভা ওরফে, বিল্টু সানিত রাভা ওরফে সামিত সেব সরকার ডালিম বর্মন আৰু জিরেণ সরকার। এই ঘটনাত আরো লোক জড়িত থাকার অভিযোগ উত্থাপন হয়েছে প্রেমিক যুগলক দলবদ্ধভাবে চলাইছিল যৌন নির্যাতন দুই যুবক যুবতীক অকলশরে পায় আগচি ধরেছিল দুর্বৃত্তর দলটোৱে দুই যুবক যুবতীক বলপূর্বকভাবে উলংগ করে প্রস্তুত করেছিল ভিডিও উলঙ্গ ভিডিও প্রস্তুত করে দুই যুবক যুবতীক ব্ল্যাকমেইল করেছিল দুর্বৃত্ত ধন নিদিলে ভিডিও ভাইরাল করার ভাবুকি দিছিল দুই যুবক যুবতীক যুবকজনে নগদ ধন আনি যাওয়ার সময়তে যুবতীক যৌন নির্যাতন চলা হয়েছিল এই সন্দর্ভত অভয়াপুরী আরক্ষী কিছু ভাষ্য আছে শুনাব বিচারি আমার আঠারো তারিখ এটা রিপোর্ট হয়েছিল তাতে কিছু ভিডিও ক্লিপস আসলে এটা সরু লোরা ছালী আর কিছু বেলেগ মানুষ

ইণ্টাৰোগেশ্যন কৰিলোঁ গম পোৱা গ'ল কি তাতে একজন ল'ৰা ছোৱালী ফুৰিবলৈ গৈছিলে আৰু এটা ছেক্লুডেড প্লেচত আছিলে তেতিয়া এই চব অপৰচুনিটি পাই পেলাই তেখেতক নেক্টেড হ'বলৈ বাদ্য কৰিলে কিছুমান ছেক্সুৱেল এক্টত ভিডিঅ'গ্ৰাফি কৰিলে আৰু লাহে লাহে ভিডিঅ'টো চাৰ্কুলেট হ'ল কিন্তু যোৱাকালিলৈকে আমি ভিক্টিম বয় আৰু গাৰ্লৰ এইটো আইডেণ্টিফিকেশ্যন হোৱা নাছিলে কালি ৰাতি আমি আইডেণ্টিফাই কৰিবলৈ সক্ষম হৈছোঁ আৰু তেখেতৰ পৰা আমি ষ্টেটমেণ্ট ৰেকৰ্ড কৰিলোঁ তো যিমান আমাৰ ঘটনা হৈছে এইটো ভিডিঅ'গ্ৰাফি কৰা হৈছিলে ইন চেক্সুৱেল এক্ট और हमें इ और एटा केस रेजिस्टर करट्टी टू पब्लिक ट्वेंटी ट्वेंटी फोर बंगेगा पी एसओ अंडर सेक्शन वन बी थ्री फोर्टी टू थ्री फिफ्टी फोर थ्री फिफ्टी फोर बी थ्री फिफ्टी फोर सी और थ्री एट्टी सेवेन सेक्शन एट एंड ऑफ पॉक्सो एक्ट सिक्सटी 66 सिक्सटी सिक्स 67 सिक्सटी सिक्स सिक्सटी ऑफ आई टी एक्ट धारा तो, तो एक गुस केस रुजू करे कोर्ट प्रडि प्रोड्यूस कारण विचारी पाँच हजार टाइम रिमांड करे तो तो पाँच हजार था तो हाथ ना गई पे कैगार और फोर थाउजेंड फाइव हाण्ड्रेड रुपीज कैशोसे इ फोर थाउजेण्ड फाइव हाण्ड्रेडप भग भाग, भाग कर

কিছু নতুন তথ্য আচল্তে আৰক্ষীয়ে উদ্ধাৰ কৰিছে আৰু যিহেতু যিজন ভুক্তভোগী যুৱক আৰু কিশোৰী আছে তেওঁৰ পৰিচয় উদ্ধাৰ হোৱা নাছিলে যদিও আজি উদ্ধাৰ হৈছে আৰু ইতিমধ্যে যিজন যুৱক ভুক্তভোগী যুৱক আছে তেওঁ এখন এজাহাৰ থানাত দাখিল কৰিছে সেইফালৰ পৰা এখন এজাহাৰ দাখিল কৰিছে আৰু এটা কথা জানিব পৰা গৈছে যে তেওঁলোকে ধন দাবী কৰিছিলে আৰু ধন দাবীৰ এৰ তেওঁলোকে এৰ এৰি দিছিলে যৌন নিৰ চলাইছিলে আৰু সমগ্ৰ দৃশ্য মোবাইলত বন্দী কৰিছিলে সেইখিনি কিন্তু তেওঁলোকে কৌশলপূৰ্ণ ভাৱে এৰি দিছিলে সামাজিক মাধ্যমত আৰু সেই তথ্যৰ ভিত্তিত আহি ভিডিঅ'ৰ তদন্ত কৰি আৰক্ষীয়ে আহ পাঁচজনকৈ অভিযুক্তক এৰ গ্ৰেপ্তাৰ কৰিছে আৰু কিছু সময় পিছত তেওঁলোকক হাজিৰ কৰোৱা হব আৰু তেওঁলোকে জিম্মাত বিচাৰিব বঙাইগাঁও আৰক্ষীয়ে গতিকে এই তদন্ত অব্যাহত আছে আৰু তেওঁলোকৰ বিৰুদ্ধে কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে এই পক্স আইনকে ধৰি বিভিন্ন ধাৰাত আদালতে তেওঁলোকৰ বিৰুদ্ধে এৰ ধৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু আৰক্ষীয়ে কোনোবা সেইখিনিও কিন্তু বৰ্তমানলৈকে কিন্তু তদন্ত চলি থকা বুলি আমাক জানিব দিছে আৰু ঘটনাৰ উদ্দেশ্য যদি আৰক্ষীয়ে যিখিনি তদন্ত কৰি বা জেৰা চলাই জানিব পাৰিছে সেয়া আমি আৰক্ষী সূত্ৰে জানিব পাৰিছো যে তেওঁলোকৰ মূল উদ্দেশ্যটো হল যে চকা আহৰণ পৰ্যটনস্থলীসমূহত তেওঁলোকে এইদৰে খাপ পিটি থাকে আৰু অকলশৰীয়া বা আপত্তি জনক কিছু যদি একাংশ লোকক প্ৰত্যক্ষ কৰে জপিয়াই পৰে তেওঁলোকক বিভিন্ন ধৰণে ব্লেকমেইলিং কৰে আৰু নিজৰ প্ৰচণ্ড মতে তেওঁলোকক কিছু কাৰ্য কৰাই তাৰ পিছত সহজ টকাৰ প্ৰতি কেনেধৰণে লালায়িত হৈছে বা সহজ টকা উপাৰ্জনৰ কেনে ধৰণৰ পথ বাচি লৈছে এই সকল লোকে উপানন্দ সঁচাকৈ আচৰিত নিশ্চয় প্ৰাঞ্জল সেই কথা কিন্তু এই ঘটনাই প্ৰমাণিত কৰিছে আৰু যিসকল গ্ৰেপ্তাৰ হৈছে হাজিৰা কৰিছে তেওঁলোকে এই ধৰণৰ কামত জড়িত আৰু বেছিভাগ তেওঁলোকে সেই পৰ্যটনস্থলীসমূহৰ আশে পাশে ঘূৰি থাকে আৰু যেতিয়া অকলশৰীয়া অৱস্থাত তেনে ধৰণৰ যুৱক যুৱতী বা তেনেধৰণৰ লোক প্ৰত্যক্ষ কৰে তেওঁলোকে তাৰ পিছ লৈ লৈ

অ প্ৰাঞ্জল নিশ্চয় সেই ঘটনা কিন্তু বাৰে বাৰে হৈছে বৰজৰাত সংঘটিত হৈছে আজি লুঙাই পাহাৰত অভয়পুৰে লুঙাই পাহাৰত সংঘটিত হৈছে গতিকে বঙাইগাঁও জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসন এৰ যৌ প্ৰশাসনৰ ফালপৰাই কিন্তু এই ক্ষেত্ৰত বিশেষ ব্যৱস্থা গ্ৰহণ কৰাৰ কথা প্ৰকাশ কৰিছে আৰু আৰক্ষীৰ লোক সেই পৰ্যটনস্থলীসমূহত মতায়ন কৰা হব একে ধৰণে আহ সেই স্থানসমূহত জিলা প্ৰশাসনৰ সহযোগত আৰক্ষীয়ে এখন সমিতি গঠন কৰিব আৰু সেই সমিতিত স্থানীয় লোকসকল জড়িত কৰি সেইসকল লোকে আচলতে নিয়মীয়াকে তাতে থাকিব আৰু তেওঁলোকৰ যি পৰ্যটক আহে বা যিসমূহ লোক আহে বাহিৰৰ পৰা তেওঁলোকক এহ চোৱা চিতা বা সা সুবিধা নিৰাপত্তাৰ ক্ষেত্ৰত সেই সমিতিখনে আচলতে দায়িত্ব লব এই কিছু চিন্তা চৰ্চা আৰক্ষীয়ে প্ৰশাসনৰ নিশ্চয় উপানন্দ আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছো কিন্তু এই সমগ্ৰ ঘটনাক লৈ বহুকেইটা প্ৰশ্ন উত্থাপন হৈছে আৰু বহু কেইজন লোক জড়িত থকাৰ কথাও কোৱা হৈছে এওঁলোকৰ বাহিৰেও আমি পৰৱৰ্তী সময়ত আৰক্ষীৰ তদন্ত কেনেধৰণে আগবাঢ়ে সেয়া লক্ষ্য ৰাখিম মুঠতে বঙাইগাঁও জিলাত ইটোৰ পিছত সিটো পৈশাচিক কাণ্ড সংঘটিত হৈছে প্ৰেমিক প্ৰেমিকাৰ পিছত দম্পতিক শাৰীৰিক অত্যাচাৰ বৰঝৰাৰ পিছত এইবাৰ লুঙাই পাহাৰত বৰ্বৰ কাণ্ড লুঙাই পাহাৰত দম্পতিক আক্ৰমণ যুৱকৰ এটা দলৰ যুৱকৰ লগতে যুৱতীগৰাকীকো বৰ্বৰভাৱে প্ৰহাৰ কৰা হ'ল দম্পতীক আক্ৰমণৰ দৃশ্য বন্দী কৰিছিল মোবাইলত সাত মিনিট সংঘটিত হৈছিল এই অমানৱীয় কাণ্ড সমগ্ৰ ঘটনাক গাপ দিয়াৰ চেষ্টা কৰে এটা চক্ৰই বৰচোৰা কাণ্ডৰ পিছতে পোহৰলৈ আহিছে আনটো চাঞ্চলকৰ ঘটনা এই ঘটনাটোত অৱশ্যে যিসকল কালপ্ৰীত যিসকলে অত্যাচাৰ চলাইছিল এই দম্পতিক তেওঁলোকৰ মুখমণ্ডল মোবাইলৰ কেমেৰাত বন্দী হৈছে সেই দৃশ্য বন্দী হৈছে আৰু এতিয়া হয়তো আৰক্ষীৰ তদন্তত কিছু সহায় হ'ব কাৰণ যিসকলে অত্যাচাৰ চলাইছিল সেইসকলৰ মুখমণ্ডল কেমেৰাত বন্দী হৈছে হাতত লাঠি লৈ যুৱতীকো প্ৰহাৰ কৰা হ'ল যুৱকজনক কাণত ধৰি আঁঠু কাঢ়িবলৈ বাধ্য কৰা হ'ল উপানন্দ ইতিমধ্যে আপুনি এই সমগ্ৰ ঘটনা সন্দৰ্ভত কৈছেই কিন্তু আকৌ জানিব বিচাৰিছো মুখমণ্ডল যিহেতু এতিয়া কেমেৰাত ধৰা পৰিছে আৰক্ষীৰ তদন্তত অলপ সহায় হ'ব তেওঁ ৰিপৰ্ট আগবঢ়াইছে উপানন্দ বঙাইগাঁৱৰ বৰঝৰা কাণ্ডৰ চাঞ্চল্য মাৰা নাযাওঁতে এইবাৰ অভয়াপুৰী লুঙাই পাহাৰত অনুৰূপ ঘটনা সংঘটিত হোৱাৰ এক বাতৰি পোৱা গৈছে আৰু স্বাভাৱিকতে সেই ভিডিঅ'ক লৈ এটা তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে এহাল যুৱক যুৱতীক তেওঁলোকক আৱদ্ধ কৰি তীব্ৰ নিৰ্যাতন চলা পৰিলক্ষিত হৈছে আৰু সমগ্ৰ ঘটনাই আচলতে সচেতন মহলক চিন্তিত কৰিছে এটাৰ পিছত এটাকৈ ধাৰাবাহিকভাৱে বঙাইগাঁৱত এনেধৰণৰ ঘটনা সংঘটিত হ'বলৈ পালে আৰু ইতিমধ্যে বঙাইগাঁও আৰক্ষীয়ে বৰঝৰা কাণ্ডৰ সৈতে জড়িত পাঁচজনকৈ যুৱকক কৰায়ত্ব কৰিছে আৰু ইতিমধ্যে আৰক্ষীয়ে সেই বৰজোৰা কাণ্ডৰ যি ভুক্তভোগী যুৱক আৰু কিশোৰী আছে তেওঁলোকৰ দুয়োকে পৰিচয় উদ্ধাৰ কৰিছে আৰু ইতিমধ্যে যুৱকজনক যুৱকজনে আৰক্ষীৰ হাতত এজাহাৰ দাখিল কৰিছে আৰু সেই ভিত্তিতে আৰক্ষী তদন্ত কৰি পক্স ধাৰাৰ অধীনত অভিযুক্ত পাঁচজনৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিছে আজি তেওঁলোকক আদালতত হাজিৰ কৰা হ'ব কিন্তু ইতিমধ্যে এই ঘটনাৰ চাঞ্চল্য মাৰ নযাওঁতেই এইবাৰ কিন্তু আন এক অনুৰূপ ঘটনা সংঘটিত হ'বলৈ পালে আৰু অভয়াপুৰীৰ লুঙাই পাহাৰত এইবাৰ সেই ঘটনা সংঘটিত হৈছে আৰু এহাল যুৱক যুৱতীক আৱদ্ধ কৰি তেওঁলোকৰ ওপৰত অত্যাচাৰ চলোৱা হৈছে কি কাৰণত আচলতে তেওঁলোকক সেই ঘটনা বা তেওঁলোকৰ অত্যাচাৰ চলালে সেয়া কিন্তু বৰ্তমানলৈকে জানিব পৰা নাই কিন্তু ভিডিঅ'ৰ পৰা আমি যি দেখিছোঁ সামাজিক মাধ্যমত যি ভাইৰেল হৈছে ভিডিঅ' তাৰ জৰিয়তে দেখা পোৱা গৈছে যে যুৱক যুৱতীহালে কিন্তু তেওঁলোকক বিয়া হোৱাৰ কথা কৈছে তেওঁলোকে ৰেজিষ্টাৰ সম্পূৰ্ণ হোৱা বুলি কৈছে কিন্তু যিসকল দুৰ্বৃত্ত আছে তেওঁলোকে সেই যুৱক যুৱতীহালৰ কথা শুনা নাই আৰু তেওঁলোকক শাৰীৰিকভাৱে প্ৰহাৰ কৰা আমি দেখিবলৈ পাইছোঁ আৰু তেওঁলোকে অনুৰোধ কৰিছে যে তেওঁলোকক এৰি দিবলৈ কিন্তু দেখা গৈছে তেওঁলোকক এৰি দিয়া নাই আৰু বাৰে বাৰে নিৰ্যাতন চলোৱা হৈছে সমগ্ৰ ঘটনা যোৱা সাতাইছ সাত তাৰিখৰ হ'ব বুলি আমি অনুমান কৰিছোঁ বা জানিব পাৰিছোঁ কিন্তু আৰক্ষীৰ সৈতে আমি যোগাযোগ কৰিছোঁ আৰক্ষীয়ে কৈছে যে খণ্টেক পূৰ্বে তেওঁলোকে এই সম্পৰ্কে অৱগত হৈছে আৰু জিলা আৰক্ষী অধীক্ষক মোহনলাল মীনাই তেওঁ তদন্ত কৰিব নিৰ্দেশ দিছে অভয়াপৰি আৰক্ষীক আৰু তদন্ত প্ৰক্ৰিয়া সম্পন্ন হ'লে পোহৰলৈ আহিব সেই সমগ্ৰ ঘটনা কোন স্থানত সংঘটিত হৈছিলে আৰু ঘটনাৰ সৈতে কোন কোন জড়িত যিহেতু সেই ভিডিঅ'ত আমি মুখমণ্ডল স্পষ্টকৈ আমি দেখিবলৈ পাইছোঁ গতিকে এই ক্ষেত্ৰত কিন্তু যুৱকসকলক কৰায়ত্ব কৰাত কিন্তু যথেষ্টখিনি সুবিধাজনক হ'ব বুলি আশা কৰা হৈছে আৰু এই ধৰণৰ ঘটনা আচলতে বাৰে বাৰে কিয় সংঘটিত হৈছে তাক লৈ প্ৰশ্ন উত্থাপন হৈছে বিভিন্ন পৰ্যটনস্থলীসমূহত যেতিয়া বাহিৰৰ পৰা লোকসকল আহে তেওঁলোকক বিভিন্ন প্ৰকাৰে নিৰ্যাতন চলোৱা এক দুষ্টচক্ৰ আচলতে সক্ৰিয় হৈ উঠা পৰিলক্ষিত হৈছে আৰু আৰক্ষীয়ে ইতিমধ্যে ব্যৱস্থা গ্ৰহণৰ কথা প্ৰকাশ কৰিছে আৰু শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰা হ'ব এইসকলৰ বিৰুদ্ধে আৰু যাতে পৰ্যটন পৰ্যটনস্থলীসমূহত যিসকল পৰ্যটক আহে তেওঁলোকৰ যাতে নিৰাপত্তা ব্যৱস্থা সুনিশ্চিত হয় সেইকাৰণে কিন্তু প্ৰশাসন আৰু আৰক্ষীয়েও কিন্তু ব্যৱস্থা গ্ৰহণৰ কথা প্ৰশাসত পোষকতা কৰিছে কিন্তু এই মুহূৰ্তত লুঙাই পাহাৰৰ যি ঘটনা লুঙাই পাহাৰৰ ঘটনাই আচলতে সকলোকে চিন্তিত কৰি তুলিছে আৰু স্থানীয় ৰাইজে শীঘ্ৰে এই লুঙাই পাহাৰৰ সেই ঘটনাৰ সৈতে জড়িত দুৰ্বৃত্তসকলক কৰায়ত্ব কৰিবলৈ দাবী জনাইছে এটা কথা ক'ব লাগিব যে এটা চক্ৰ আচলতে এনেধৰণৰ সক্ৰিয় হৈ আছে যিসকলে সহজে ধন লাভৰ কাৰণে আচলতে অকলশৰীয়া অৱস্থাত যুৱক যুৱতীসকলক যেতিয়া তেওঁলোকে প্ৰত্যক্ষ কৰে তেওঁলোকক আগুচি ধৰি বা তেওঁলোকক আৱদ্ধ কৰি এই ধৰণৰ ধন দাবী কৰে ব্লেকমেইলিং কৰে বা বিভিন্ন ধৰণৰ নিৰ্যাতন কৰি তেওঁলোকৰ কব্জাত আনে আৰু তেওঁলোকে মনে বিচৰণা ধৰণে তেওঁলোকে কাৰ্য সম্পাদন কৰে বা তেওঁলোকৰ ঔষধ উদ্দেশ্য চৰিতাৰ্থ কৰি তেওঁলোকে আঁতৰি যায় গতিকে এই ক্ষেত্ৰত কিন্তু আৰক্ষী প্ৰশাসনেও কিছু ব্যৱস্থা গ্ৰহণৰ কথা প্ৰকাশ কৰিছে আৰু আগন্তুক দিনত লুঙাই পাহাৰৰ এই ঘটনাৰ সৈতে জড়িত অভিযুক্তসকলৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰা হয় সেয়া নিশ্চয় লক্ষণীয় হ'ব এইটো মাই থান ষ্টিল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money, might and steel. Correct. This is I'm going to so. Pratnama. মহানগৰীত তিনি কুখ্যাত গাড়ী চোৰ গ্ৰেপ্তাৰ হৈছে ধৃত মন্তু বৰ্মন নিৰেণ কলিতা কেশৱ বৰ্মন তিনি গাড়ী চোৰক বৰাগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে ধৃত মন্তু আৰু নিৰেণৰ ঘৰ ঘগ্ৰাপাৰত ধৃত কেশৱ বৰ্মনৰ ঘৰ মুকালমুৱাত গাড়ী চোৰ চক্ৰৰ পৰা এখন এল্ট' বাহন উদ্ধাৰ কৰা হৈছে জব্দ কৰিছে স্কুটিৰ চাবি ড্ৰাগছৰ চিৰিঞ্জ তিনিটা মোবাইল ফোন মহানগৰীত তিনি কুখ্যাত গাড়ী চোৰ গ্ৰেপ্তাৰ হৈছে যিহেতু গুৱাহাটী মহানগৰী আৰু অসমৰ বিভিন্ন প্ৰান্তত গাড়ী চোৰৰ অট'পালি বাঢ়িছে আৰু এই গাড়ী চোৰবোৰে বিভিন্ন সময়ত বহুলোকক হাহাকাৰ অৱস্থালৈ ঠেলি দিয়ে সেই গাড়ী চোৰৰ ভিতৰতেই কেইটামান গাড়ী চোৰক আৰক্ষীয়ে কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে ধৃত মন্তু বৰ্মন নিৰেণ কলিতা কেশৱ বৰ্মন এই তিনি গাড়ী চোৰক বৰাগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে ধৃত মন্তু আৰু নিৰেণৰ ঘৰ ঘগ্ৰাপাৰত ধৃত কেশৱ বৰ্মনৰ ঘৰ মুকালমুৱাত গাড়ী চোৰ চক্ৰৰ পৰা এখন এল্ট' বাহন উদ্ধাৰ কৰা হৈছে জব্দ কৰিছে স্কুটিৰ চাবি ড্ৰাগছৰ চিৰিঞ্জ তিনিটা মোবাইল ফোন পঙ্খী সন্দিকো রহস্যজনক মৃত্যুক ন পোহর তথ্য পঙ্খীর কাৰাৰুদ্ধ স্বামীর বিরুদ্ধে ভুক্তভোগীর পৰিয়ালে উত্থাপন কৰিছে গুরুতর অভিযোগ নেতিকেশ দাসে সাপে খাতির নিজা ঘৰত পঙ্খীক হত্যা কৰি নামৰূপৰ কোৱাৰ্টাৰলৈ নি আত্মহত্যার ৰূপ দিয়াৰ অভিযোগ পঙ্খীর পিতৃ মাতৃৰ এতিয়ালৈকে পঙ্খীর স্বামী নীতিকেশ দাসৰ মোবাইল ফোন আৰক্ষীয়ে জব্দ নকৰাত ৰহস্যৰ গোন্ধ পাইছে ভুক্তভোগী পৰিয়ালে পঙ্খী হত্যা কৰোঁতে ব্যৱহাৰ কৰা গাড়ীখন আৰক্ষীয়ে জব্দ নকৰাৰ আদত আৰক্ষীৰ গাফিলতিৰ গাফিলতির সন্দেহ পঙ্খীর পিতৃ মাতৃ পঙ্খীর ডায়ীন বহু তথ্য থাকার কথা উল্লেখ করে সেইখন খিবান সালে পড়ি জব্দ দাবি ভুক্তভোগী এই সন্দেহ অধিক জানাব আমার শিবসগর সাংবাদিক প্রদীপ গগৈ পুনে পোনে পিতৃ মাতৃ আছে মূর কাষত মানব অধিকার কর্মী আছে জানি বিচারিম কি কব ঘটনাটো বর্তমান কি তথ্য পাইছে বৰ্তমান তথ্য শেহতীয়াকৈ ফাবলৈ মই অন্তৰংগ এগৰাকী বান্ধৱীলৈ ফোন কৰিছে বুলি গম পায় তেওঁৰ লগত মই সিদিনা লগ কৰিলোঁ আৰু তাইৰ মুখে মই বান্ধৱীকৰ মুখে মই গম পালোঁ মোৰ ছোৱালীজনীয়ে তাইলৈ দহটা চাপনত ফোন কৰিছে প্ৰায় এঘাৰটা বজাৰ ওচৰা ওচৰি তাই তেতিয়া কৈছে যে ই মোক বহুত মাৰিলে এই এনেকৈ তাৰ সেই যিজনী ছোৱালীলৈ সি মেছেজ দি থাকে সেই মেছেজখিনি মই মানে ছোৱালীজনীলৈ পঠাই দিছিলোঁ সেইকাৰণে কেইলে পঠিয়াবি এনেকৈ বুলি সি মোক বহুত মাৰ ধৰ কৰিলে মানে মই সহ্য কৰিব নোৱাৰিছোঁ বট মই আৰু ইয়াৰ লগত নাথাকোঁ ডিব্ৰুজ দিম মই ইয়াক আৰু ডিব্ৰুজ দিবৰ কাৰণে মই গাঁৱৰ এই মাক দেউতাকক কওঁগৈ সেই বুলি ক'লে তাৰপৰা কোৱাৰ পাছত সিহঁতি দুয়োটাই গাড়ীলৈ ওলাই গৈছিলে কেইলে কৈছোঁ গাঁও ঘৰলৈ বুলি সি মানে সেইদিনা আৰক্ষীয়ে কৈছে যে বৰহাটৰ পৰা ঘূৰি আহিলো তেতিয়া সি গাড়ীখনত সিহঁত দুটা ওলাই গৈছিলে এই গাড়ীখন আজিলৈকে তাই ডায়েৰী লিখিছিলে তাই কলেজত বৈঠকত পৰা আগৰ পৰাই ডায়েৰী লিখে আৰু দ্বিতীয় কথা হ'ল কি তদন্ত আওতালৈ তেওঁলোকৰ ঘৰখন সেইকাৰণে আনিব লাগিব তাই যেতিয়া সাপে খাটি লৈ যাওঁ বুলি বন্ধুজনীক কলে তেওঁলোকৰ ঘৰত যিকণ কাম কৰা বন বন কৰা ল'ৰাজন আছে তেওঁ আৰু তেওঁলোকৰ মাক দেউতাক লগ লাগিয়েই তাইক হত্যা কৰিছে হত্যা কৰি তেওঁলোকে গাড়ীত আনি পিনে নামৰূপত মানে আত্মহত্যা কৰাৰ ৰূপ দিবলৈ বিচাৰিছে আৰু দ্বিতীয় কথা হ'ল কি তেওঁলোকে আমালৈ যে ঘৰলৈ মাক দেউতাকৰো ফোন কৰা নাই আৰু সিও ফোন কৰা নাই আৰু মই ঘৰৰ পৰা যেতিয়া চাৰে বাৰটা বজাত সিদিনাত গম পাইছিলোঁ তেতিয়া ফোন কৰোঁতে আৰক্ষী মানে মানে নীলকমল বৰুৱাক মই কৈছিলোঁ যে আপুনি মই নোযোৱালৈকে আমাৰ ঘৰৰ দুটা পক্ষ নোহোৱালৈকে ডেড বডি ননমাই আমি দেখিছিলোঁ আমাৰ ইয়াৰ পৰা লৈ পেলাই কেতিয়াবা আগতে চুইচাইড কৰে তেতিয়া তেওঁলোকে ক'লে কি আপোনালোক আহিব আমি ফটো মাৰি থৈ দিম বুলি ক'লে তাৰপিছত তেওঁলোকে গোটেইটো মানে নাটকীয় ভংগীমাৰে কৰি মোৰ বাকী আগতে মোৰ সৰু ছোৱালীজনীক এফ আই আৰ লিখুৱাইছিলে তেওঁলোক মানে নীলকমল বৰুৱাই চুতলি পিটি সেইটো কৈছিলোঁ আপোনালোকৰ আগত আৰু কি ক'ম আৰু মানৱ অধিকাৰ কৰ্মী আছে এক ক'ব নাই চাওক এতিয়া গোটেই ঘটনাটো আচলতে এটা পৰিকল্পিত হত্যাকাণ্ড আৰু হত্যাকাণ্ডটো আত্মহত্যাৰ ৰূপ দিছে নাম ৰূপত নাম ৰূপত গতিকে এই তেওঁলোকৰ গোটেই পৰিয়ালটো গম পায়নে তদন্ত আঁতালৈ আহিব লাগিব আৰু তেওঁলোকক আটক কৰি শীঘ্ৰেই জেৰা অব্যাহত ৰাখিব আৰক্ষীয়ে সেইটো নকৰিলে কিন্তু এই গোটেই ঘটনাবিলাক এটা অন্ধকাৰৰ দিশবিলাক থাকি যাব পোহলো নাহিব হয় এই পংখী সন্দিকাৰ সন্দিকৈ ৰহস্যজনক মৃত্যুৰ ক্ষেত্ৰত কেৱল স্বামী নীতিকেশ দাসেই নহয় তেওঁলোকৰ পৰিয়ালৰ লোকো জড়িত আছে বুলি তেওঁলোকে অভিযোগ উত্থাপন কৰিছে অনাগত সময়ত লক্ষণীয় হব যিসকলৰ বিৰুদ্ধে আঙুলি উঠিছে তেওঁলোকক আওতালৈ অনা হবনে নহয় আনফালে পংখী সন্দিকৰ ৰহস্যজনক মৃত্যু আৰু স্বামী নীতিকেশ দাসক গ্ৰেপ্তাৰ কৰা ঘটনাক লৈ ডিব্ৰুগড়ৰ আৰক্ষী অধীক্ষকৰ সংবাদমেল ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত নীতিকেশ দাসক বন্দী কৰি থোৱাৰ বিপৰীতে ঘটনাক লৈ ক্ষীপ্ৰ গতিত তদন্ত চলাই থকাৰ কথা ঘোষণা আৰক্ষী অধীক্ষকৰ আমাৰ ইনভেষ্টিগেশ্যনত ইনকুৱেষ্ট ৰিপৰ্ট আমি পাইছোঁ প্ৰিলিমিনাৰী পি এম এক্সামিনেশ্যন কৰা হৈছে তাৰপিছত বিচৰা এইটো আমি কালেক্ট কৰা হৈছে বিচৰা ৰিপৰ্ট আমি এফ এছ এলক পঠোৱা হৈছে এফ এছ এলৰ পৰা বিচৰা অহাৰ পিছত ফাইনেল প'ষ্টমৰ্টম ৰিপৰ্ট আমি পাম তেতিয়া ফাইনেল প'ষ্টমৰ্টম ৰিপৰ্ট পাম আমাৰ ক্লাৰিটি ক্লিয়াৰ হৈ যাব তাৰ আগতে যিখিনি ইনভেষ্টিগেশ্যন কৰা হৈছে আৰু ছাছপেক্টেড কিউচি হাজবেণ্ড আছিলে তেখেতক ইমিডিয়েটলি এৰেষ্ট কৰা হৈছে

নিচাজাতীয় দ্ৰব্যৰ সৰবৰাহৰ কৰিডৰত পৰিণত হৈছে গুৱাহাটী ৰেল ষ্টেচন পৃথক পৃথক ৰেলেৰে ব্ৰাউন ছুগাৰ আৰু গাঞ্জা সৰবৰাহ কৰোঁতেই জালত পৰিল দুই সৰবৰাহকাৰী আৰক্ষীয়ে জব্দ কৰিছে চাৰি পেকেট ব্ৰাউন ছুগাৰ আৰু ছয় কেজি গাঞ্জা ৰঙিয়া শিলচৰ এক্সপ্ৰেছৰ পৰা জব্দ কৰে ব্ৰাউন ছুগাৰখিনি ড্ৰাগছসহ আৰক্ষীয়ে আটক কৰিছে নিহাৰুদ্দিন বৰভূঞাক লগতে গুৱাহাটীৰ বেংগালুৰু এক্সপ্ৰেছৰ পৰা জব্দ কৰে গাঞ্জাখিনি শ্বিলঙৰ পৰা ক্ৰয় কৰি বেংগালুৰুলৈ গাঞ্জা সৰবৰাহ কৰাৰ সময়তেই ৰেল আৰক্ষীৰ জালত পৰে এটি কিশোৰ বাক্সাৰ অদলাত দেওবাৰে নিশা উত্তপ্ত পৰিস্থিতি প্ৰেমিকাক লগ ধৰিবলৈ আহি ৰাইজৰ ওখত পৰিল গহপুৰৰ প্ৰেমিক ফেচবুকত চিনাকি হোৱা বাগানপাড়াৰ এগৰাকী যুৱতীৰ সৈতে প্ৰেমৰ সম্পৰ্ক গঢ়ি উঠিছিল গহপুৰৰ ঋণটো গগৈৰ দেওবাৰে নিশা গাড়ীৰে আহি ঋণটো উপস্থিত হৈছিল বাগানপাৰা পাছে প্ৰেমিকাক লগ পোৱাৰ পূৰ্বে ৰাইজে আগচি ধৰিলে ঋণটোৰ গাড়ী আইন হাতত তুলি লৈ ঋণটোক লপা থপা দিলে একাংশ লোকে ঘটনাক লৈ বাগানপাড়াৰ অবলাত সৃষ্টি হ'ল উত্তেজনা ৰিণ্টু গগৈক আক্ৰমণ কৰাৰ খবৰ পোৱা মাত্ৰকে ঘটনাস্থলীত উপস্থিত হ'ল বাগানপাৰা আৰক্ষী মৰেল পুলিচৰ বেগ ধৰা ৰাইজৰ কবলৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিলে ৰিণ্টু গগৈক তাৰ পাছতহে শান্ত হল বাগানপাৰা পৰিস্থিতি নাজানো ছোৱালীয়ে মাতিছিলে মই আহি গৈছিলো নিব আহিছিলে ভাল পায় গৃহস্থ আহিছিলো আপোনাৰ নিশা আহিলে যে ৰাতি ৰাতি মানে আপোনাৰ দিনত আহিম গৈছিলে সেইটো কাৰণে মই কৈছিলো যে ৰাতি নাযাওঁ কিন্তু দিনতে যাওঁ বুলি নুবুজিলে কি কৰিব মই এটা কথাও কৈছিলো আপোনাক কি আপোনালোকে মানুহ চানুহ গোট খাব নেকি কৈছে বুলি একো টেনশ্যন নাই আপোনালোক আহক টেনশ্যন নাই মই এইটো মানে মোৰ চিনাকি আপোনাৰ ফৰ্মেলি যোগাযোগ কৰিছিল নেকি ঘৰৰ লগত যোগাযোগ মোৰ মাল পাতে ঘৰৰ মানুহে মোৰ মায়ে পাতিছে আনিব মাতিছে আপোনাক হয়